মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক আটাইকে মোৰ এই বিশেষ অনলাইন ক্লাছলৈ স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ মাজত পুনৰ উপস্থিত হৈছোঁ সপ্তম শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ ইতিপূৰ্বে আলোচনা কৰা এটি পাঠৰ সৈতে। পাঠটি হ'ল প্ৰাণী আৰু উদ্ভিদৰ পৰিবহণ তন্ত্ৰ। এইটো বিজ্ঞানৰ 11 নম্বৰ পাঠ। ইতিমধ্যে আমি এই পাঠটি আলোচনা কৰিয়ে আছোঁ, তোমালোকে জানা। আজি আমি আলোচনা কৰিম এই পাঠৰ পৰৱৰ্তী অংশ। তোমালোকে প্ৰত্যেকেই বিজ্ঞানৰ পৰা এই পাঠটি উলিয়াই লোৱা আৰু মনোযোগেৰে শুনি যোৱা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যোৱা ক্লাছত আমি আলোচনা কৰিছিলোঁ এই পাঠৰ অন্তৰ্গত পৰিবহণ তন্ত্ৰ বা সংবহন তন্ত্ৰ, এই সম্পৰ্কে আমি আলোচনা কৰিছিলোঁ। ইয়াতে আমি তেজৰ বিভিন্ন কাম, আমাৰ শৰীৰত তেজে কৰা বিভিন্ন কামৰ বিষয়ে আলোচনা কৰিছিলোঁ। লগতে তেজৰ গঠন সম্পৰ্কেও আমি বিতংভাৱে আলোচনা কৰিছিলোঁ। ইয়াৰ উপৰিও আমি ৰক্তনলিকা তথা শিৰা আৰু ধমনিৰ বিষয়ে আমি বিস্তৃতভাৱে আলোচনা কৰিছিলোঁ। এই ভিডিঅ'ৰ তলত ডেছক্ৰিপশ্যনত যোৱা ক্লাছৰ লিংকটি দিয়া হৈছে, তোমালোকে ডেছক্ৰিপশ্যনৰ লিংকত গৈ যোৱা ক্লাছটি চাব পাৰিবা। আজি আমি আলোচনা কৰিম এই পাঠৰ পৰৱৰ্তী অংশ, হৃদযন্ত্ৰৰ বিষয়ে আমি আলোচনা কৰিম। আমাৰ দেহৰ এটি গুৰুত্বপূৰ্ণ অংগ হৈছে হৃদযন্ত্ৰ। আহাচোন বাৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমাৰ দেহত হৃদযন্ত্ৰৰ কাম কি বা হৃদযন্ত্ৰ আমাৰ দেহত কেনেধৰণে কাম কৰে এই বিষয়ে কিছু আলোচনা কৰোঁ। তোমালোকে প্ৰত্যেকেই মনোযোগেৰে শুনি যোৱা। আমাৰ দেহত থকা হৃদযন্ত্ৰ এনে এটা অংগ যিয়ে অবিৰতভাৱে স্পন্দন কৰি থাকে আৰু তেজৰ লগতে অন্যান্য দ্ৰব্য কঢ়িয়াই নিয়াত পাম্পৰ দৰে কাৰ্য সম্পাদন কৰে। তোমালোকে নিশ্চয় গম পালা হৃদযন্ত্ৰই আমাৰ শৰীৰত এটা পাম্পৰ দৰে কাম কৰে। আমাৰ হৃদযন্ত্ৰই অবিৰতভাৱে বন্ধ নোহোৱা পাম্পৰ দৰে কাম কৰে। ইতিমধ্যে মই ক'লোৱেই তোমালোকক, এই হৃদযন্ত্ৰৰ বক্ষগহ্বৰত অৱস্থিত আৰু ইয়াৰ নিম্ন প্ৰান্ত সামান্য পৰিমাণে বাওঁফাললৈ হেলনীয়া। আমাৰ এই হৃদযন্ত্ৰটি আমাৰ বুকুৰ মাজত অৱস্থিত, অৰ্থাৎ আমাৰ যি বক্ষগহ্বৰ, এই অৰ্থাৎ বুকুৰ যি ভিতৰভাগ, এই ভিতৰভাগত অৱস্থিত হৈ থাকে। আৰু এই সম্পৰ্কে আমি হৃদযন্ত্ৰনো কিমান ডাঙৰ আমি এটি ধাৰণা ল'ব পাৰোঁ। ধাৰণাটো এনেধৰণৰ যে তোমাৰ যিখন হাত, এই হাতখন মুঠি মাৰা আৰু মুঠি মাৰি তোমাৰ এই হৃদযন্ত্ৰটো প্ৰায় তোমাৰ মুঠিটোৰ সমানেই। তোমালোকে গম পালা হৃদযন্ত্ৰটো আমাৰ কিমান ডাঙৰ, নিশ্চয় তোমালোকে গম পালা। এতিয়া যদি অক্সিজেনযুক্ত তেজ আৰু কাৰ্বন ডাই অক্সাইডযুক্ত তেজ পৰস্পৰে মিহলি হৈ পৰে, তেতিয়া বাৰু আমাৰ কি হ'ব তোমালোকে ভাবি চাইছানে? বাৰু হৃদযন্ত্ৰৰ 4টা কোঠালীয়ে এনেদৰে তেজ মিহলি হোৱাত বাধা দিয়ে। হৃদযন্ত্ৰৰ ওপৰৰ যিটো কোঠালী, এই কোঠালীটো দুটাক বা কোঠালী দুটাক অলিন্দ আৰু তলৰ কোঠালী দুটাক নিলয় বোলা হয়। এই কোঠালীবোৰক বিভক্ত কৰা বেৰে অক্সিজেনযুক্ত আৰু কাৰ্বন ডাই অক্সাইডযুক্ত তেজ মিহলি হোৱাত বাধা দিয়ে। তোমালোকে গম পালা এইখন হৃদযন্ত্ৰৰ ছবি, মানুহৰ হৃদযন্ত্ৰটোৰ, হৃদযন্ত্ৰৰ যি ছেদন তোমাৰ বিভিন্ন অংশ দেখুওৱা হৈছে হৃদযন্ত্ৰটোত, মহাশিৰা বা সুৱলিণ্ড বা আমাৰ হৃদযন্ত্ৰটোৰ বাওঁফালে এয়া দেখুওৱা হৈছে, দুটা ভাগত সম্পূৰ্ণৰূপে পৃথক কৰা যে পৰ্দা বা সুনিলয়, আৰু আমাৰ হৃদযন্ত্ৰ এই সোঁফালে দেখুওৱা হৈছে যে মহাধমনি, ক্লোম ধমনি, ক্লোম শিৰা, হাঁ, বাওলিণ্ড আৰু বাওনিলয়, ইয়াত সুন্দৰভাৱে দেখুওৱা হৈছে তোমালোকক, নিশ্চয় তোমালোকে ধৰিব পাৰিছা। এতিয়া এই হৃদযন্ত্ৰৰ স্পন্দন সম্পৰ্কে আমি আলোচনা কৰোঁ। আহাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, হৃদযন্ত্ৰৰ যি স্পন্দন কেনেধৰণে বা কি স্পন্দননো কি, এই সম্পৰ্কে আমি কিছু আলোচনা কৰোঁ। হৃদযন্ত্ৰৰ কোঠালীৰ বেৰবোৰ পেশীৰে গঠিত, আৰু এই পেশীসমূহ এটা নিৰ্দিষ্ট গতিত সংকোচন আৰু প্ৰসাৰণ হয়। এই নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে হোৱা সংকোচন আৰু প্ৰসাৰণে হৈছে হৃদযন্ত্ৰৰ স্পন্দন। তোমালোকে নিশ্চয় গম পালা যে আমাৰ যে পেশীবিলাকৰ যি সংকোচন আৰু প্ৰসাৰণ হয়,
আৰু এই সংকোচন আৰু প্ৰসাৰণ এই হৈছে হৃদযন্ত্ৰৰ স্পন্দন। এতিয়া তোমালোকে মন কৰিব পৰা যে আমাৰ জীৱনৰ প্ৰত্যেক মুহূৰ্ততে এই স্পন্দন অবিৰতভাৱে চলি থাকে। যদি তোমাৰ হাতখন তোমাৰ বুকুৰ বাওঁফালে ৰখা, তুমি তোমাৰ হৃদযন্ত্ৰৰ স্পন্দন অনুভৱ কৰিব পাৰিবা নিশ্চয়। তোমালোকে এইটো পৰীক্ষা কৰি চাব পাৰা, তোমালোকে বাওঁ হাতখন তোমালোকে যদি হৃদযন্ত্ৰটোৰ বাওঁফালে থৈ দিয়া, তেতিয়াহ'লে তোমালোকে বুকুৰ বাওঁফালে ৰাখিলে তোমালোকে তাৰ কঁপনি বা স্পন্দন তোমালোকে অনুভৱ কৰিব পাৰিবা। এতিয়া এই থেটিস্কোপ নামৰ যি যন্ত্ৰ, এই যন্ত্ৰৰ সহায়ত চিকিৎসকে তোমাৰ হৃদযন্ত্ৰৰ স্পন্দন অনুভৱ কৰে। তোমালোকক ডক্টৰে হৃদযন্ত্ৰৰ যি স্পন্দন, এই স্পন্দন পৰীক্ষা কৰা তোমালোকে নিশ্চয় দেখিছা। এই বুকুত থেটিস্কোপেৰে ডক্টৰে বা চিকিৎসকে তেনেধৰণে পৰীক্ষা কৰে। এই চিকিৎসকসকলে হৃদযন্ত্ৰৰ স্পন্দনৰ শব্দ ভালকৈ শুনিবৰ বাবে থেটিস্কোপ ব্যৱহাৰ কৰে। বুকুত লগাই ধৰিবৰ বাবে অতি সংবেদনশীল ছেদযুক্ত অংশ, দুয়োখন কাণত লগোৱা অংশ আৰু এই দুয়োটা অংশক সংযোগ কৰা এটা নলীৰে থেটিস্কোপ গঠিত। থেটিস্কোপ কেনেদৰে গঠিত ইয়াত দেখুওৱা হৈছে, তোমালোকে নিশ্চয় দেখিছা এই চিত্ৰটিত। থেটিস্কোপ বা চিকিৎসকে ব্যৱহাৰ কৰোঁতেও তোমালোকে এই থেটিস্কোপ দেখিছা যে বুকুত লগোৱা অংশ বা থেটিস্কোপ আৰু কাণত লগোৱা অংশ ইয়াত সুন্দৰকৈ তোমালোকক দেখুওৱা হৈছে, ইয়াত চিহ্নিত কৰা হৈছে। এই থেটিস্কোপৰ দ্বাৰা পৰীক্ষা কৰি তোমাৰ হৃদযন্ত্ৰৰ অৱস্থাৰ বিষয়ে জানিব পাৰে। এতিয়া আমাৰ চাৰিওফালে সহজে পোৱা সামগ্ৰীৰে এটা থেটিস্কোপ প্ৰস্তুত কৰোঁ আহাচোন বাৰু। আমি আমাৰ চাৰিওফালে যি সামগ্ৰী আছে, আমি পোৱা সামগ্ৰীৰে আমি এটা হৃদযন্ত্ৰ আমি প্ৰস্তুত কৰিব পাৰোঁ। এটি ক্ৰিয়াকলাপৰ জৰিয়তে আমি এই বিষয়ে কিছুমান লওঁ আহাচোন বাৰু। 6-7 চেণ্টিমিটাৰ বেহৰ সৰু চুপি এটা তোমালোকে ল'ব লাগিব ইয়াৰ বাবে, আৰু এডাল 50 চেণ্টিমিটাৰ দীঘল ৰবৰৰ নলি এটা চুপিৰ ঠাৰিডালত টানকৈ তোমালোকে বান্ধিব লাগিব। চুপিটোৰ মুখত এটা বেলুন ৰবৰ বেণ্ডৰ সহায়ত তোমালোকে যিটো বেলিন, এই বেলুনটো তোমালোকে টানকৈ বান্ধি ল'ব লাগিব। আৰু নলীডালৰ খোলা মূৰটো তোমাৰ কাণত লগাব লাগিব, আৰু চুপিৰ মুখখন তোমাৰ বুকুৰ হৃদযন্ত্ৰৰ ওচৰত ৰাখিব লাগিব। আৰু এতিয়া মনোযোগ দি শুনিবলৈ চেষ্টা কৰা। তোমালোকে এইখিনি কৰাৰ পিছত তোমালোকে শব্দ পাইছানে শুনিবলৈ তোমালোকে চেষ্টা কৰি চাব পাৰা, আৰু এটা নিয়মিত ধপধপনি শব্দ তোমালোকে নিশ্চয় শুনিবা। আৰু এই শব্দটোৱেই হৃদযন্ত্ৰৰ স্পন্দন। 1 মিনিটত তোমাৰ হৃদযন্ত্ৰৰ যি স্পন্দন সেয়া কিমান হৈছে বাৰু? 4-5 মিনিট দৌৰাৰ পাছত পুনৰ হিচাপ কৰা তোমালোকে, তোমালোকৰ যি পৰ্যবেক্ষণ, এই যে পৰ্যবেক্ষণবোৰ আগত আৰু দৌৰাৰ পিছত তোমালোকে তুলনা কৰি চাব পাৰা। তোমালোকে ইয়াৰ পিছত জিৰণি অৱস্থাত আৰু দৌৰাৰ পাছত তোমাৰ আৰু তোমাৰ বন্ধুসকলৰ নাড়ী স্পন্দনৰ হাৰ আৰু হৃদযন্ত্ৰৰ স্পন্দনৰ যি তালিকা, এই তালিকা তোমালোকে বা এই যিটো অনুমান কৰিব তোমালোকে পাৰিবা। তোমাৰ হৃদযন্ত্ৰৰ স্পন্দন আৰু নাড়ী স্পন্দনৰ হাৰৰ মাজত কি সম্বন্ধ দেখা পাইছা বাৰু, বা কিবা তোমালোকে সম্বন্ধ দেখা পাইছানে বাৰু? এই হৃদযন্ত্ৰৰ প্ৰতিটো স্পন্দনে ধমনিত এটা স্পন্দন সৃষ্টি কৰে, আৰু প্ৰতি মিনিটত হোৱা এই স্পন্দনৰ হাৰক হৃদযন্ত্ৰৰ স্পন্দনৰ হাৰ দেখুৱায়। হৃদযন্ত্ৰৰ বিভিন্ন কোঠালীত নিৰ্দিষ্ট গতিত হোৱা স্পন্দনে তেজৰ সঞ্চালন আৰু শৰীৰৰ বিভিন্ন অংশলৈ বিভিন্ন দ্ৰব্য পৰিবহণ কৰাত তদাৰক কৰে। তোমালোকে নিশ্চয় গম পালা যে হৃদযন্ত্ৰৰ বিভিন্ন যি কোঠালী, এই কোঠালীৰ নিৰ্দিষ্ট গতিত হোৱা স্পন্দনে তেজৰ সঞ্চালন আৰু শৰীৰৰ বিভিন্ন অংশলৈ বিভিন্ন দ্ৰব্য যি পৰিবহণ কৰে, এই পৰিবহণ কৰাৰ এয়া সম্পূৰ্ণৰূপে তদাৰক কৰে। ইয়াৰ পিছত যে আমি ইয়াত আমি সাধাৰণতে পাওঁ কিছুমান ক্ৰিয়াকলাপত প্ৰজ্ঞান বা প্ৰহেলিকাৰ নাম পাওঁ, ইয়াতে তোমাৰ প্ৰজ্ঞানে
কেনেধৰণে চিন্তা চৰ্চা কৰিছে বা চিন্তা চিন্তা কৰিছে ইয়াক লৈ পেলাই আমি সেই বিষয়ে আমি কিছু আলোচনা কৰোঁ। আহাচোন বাৰু যে স্পঞ্জ আৰু আৰু হাইড্ৰাৰো স্পঞ্জ আৰু হাইড্ৰাৰো যে তেজ থকাহেঁতেন স্পঞ্জ বা হাইড্ৰাৰ দৰে প্ৰাণীসমূহৰ যি তেজ এই তেজ পৰিবহণ তন্ত্ৰ নাথাকে। সিহঁত যি পানীত থাকে সেই পানীৰ শৰীৰৰ যেতিয়া প্ৰৱেশ কৰে তেতিয়া সেই পানীৰ পৰাই সিহঁতে খাদ্য আৰু অক্সিজেন আহৰণ কৰে। তোমালোকে নিশ্চয় গম পালা যে কিছুমান যি প্ৰাণী অৰ্থাৎ হাইড্ৰাৰ দৰে যিবিলাক বা স্পঞ্জ হাইড্ৰাৰ দৰে যিবিলাক প্ৰাণী এই পানীসমূহৰ যি তেজৰ পৰিবহণতন্ত্ৰ এই পৰিবহণতন্ত্ৰ নাথাকে আৰু সিহঁতে যি পানীত থাকে সেই পানীত শৰীৰৰ যেতিয়া প্ৰৱেশ কৰে তেতিয়াই সেই পানীৰ পৰাই সিহঁতে যি খাদ্য এই খাদ্য আৰু অক্সিজেন আহৰণ কৰে। তোমালোকে নিশ্চয় গম পালা যে বাহিৰলৈ ওলাই যোৱা পানীয়ে বৰ্জিত দ্ৰব্য আৰু কাৰ্বন ডাই অক্সাইড কঢ়িয়াই লৈ যায়। তোমালোকে নিশ্চয় গম পালা যে কঢ়িয়াই যে লৈ যায় আৰু সেইবাবে দ্ৰব্য পৰিবহণৰ বা পৰিবহণ কৰিবলৈ এই প্ৰাণীবোৰৰ তেজৰ দৰে তৰল পদাৰ্থৰ প্ৰয়োজন নহয়। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে হৃদযন্ত্ৰৰ বিষয়ে কিছু কথা গম পালা। আমি আলোচনা কৰিলোঁ হৃদযন্ত্ৰৰ স্পন্দন কেনেকৈ হয় বা হৃদযন্ত্ৰৰ বিভিন্ন যি ছেদন এই ছেদন সম্পৰ্কে গম পালা বা হৃদযন্ত্ৰৰ স্পন্দন কেনেকৈ কৰে বা টেলিস্কোপৰ সহায়ত চিকিৎসকসকলে কেনেদৰে হৃদযন্ত্ৰৰ যি স্পন্দন এই স্পন্দনৰ জানিব পাৰে বা আমি ঘৰতে কেনেদৰে আমি যিবিলাক সামগ্ৰী পাওঁ এই সামগ্ৰীৰে কেনেধৰণে আমি টেলিস্কোপ নিৰ্মাণ কৰি পেলাই বা প্ৰস্তুত কৰি আমি কেনেধৰণে হৃদযন্ত্ৰৰ স্পন্দন ল'ব পাৰোঁ এই বিষয়েও আজি আমি এই ভিডিঅ'টিত বিস্তৃতভাৱে আলোচনা কৰিলোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আশা কৰিছোঁ তোমালোকে এই ভিডিঅ'টিৰ পৰা যথেষ্ট উপকৃত হ'ব পাৰিবা বুলি মই ভাবিছোঁ। আমি পৰৱৰ্তী ক্লাছত বা পৰৱৰ্তী ভিডিঅ'ত এই পাঠৰ পিছৰচোৱা আলোচনা কৰাৰ প্ৰতিশ্ৰুতিৰে তোমালোক আটাইৰে মংগল কামনা কৰি মোৰ এই বিশেষ অনলাইন ক্লাছটি ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।